Siddhant, you have 5 goraki obhinetri naam kom, tumar co-star, tumi teir logo logot maybe kaam korisa ma naam gura kom. Tumar favorite hisabot 1 2 3 4 5 kobo lage. Bapre. Favorite hisabe kobo gole to hiare baki keta beya bari kon. Tumar favorite co-star. Acha acha. ঠিক আছে বাৰু তোমাৰ পাঁচ নে ফেভৰেট নহয় পাঁচ নে ফেভৰেট নহয় এটা মই কাৰ নাম কম কি গুটে কিটা নাম তথাপি তুমি দিবা নাজকে মই দি আছো নাম আচ্ছা আচ্ছা ওকে প্ৰিয়ংকা বৈশ্য হিমাক্ষী কলিতা অলিস্মিতা তাৰ পিছত অমৃতা গগৈ এণ্ড প্ৰিয়ম পল্লৱী কাৰ কাৰ নাম কোনা প্ৰিয়ংকা বৈশ্য হিমাক্ষী কলিতা অলিস্মিতা গোস্বামী অমৃতা গগৈ প্ৰিয়ম পল্লৱী প্ৰিয়ম পল্লৱী ছোৱালীবিলাকো সুধিছো ন আচ্ছা তাকে মানে একচুৱেলি এতিয়া মই নিৰ্দিষ্ট ডাইৰেক্ট এটা নাম ক'ব নোৱাৰো বা তেনেকে কাৰণ বাকীকেইটা পিটিব মোক অলৰেডি এওঁলোকৰ লগতো কৰা হৈছে নহয় নেকি খুব ভাল সাপোর্টিভ হয় গোটেইকেইজনীয়ে খুব সাপোর্টিভ হয় কিন্তু তাৰে মাজতে প্ৰথম প্ৰথম হিচাপে কবলৈ গলে বাকীকেইজনে বেয়া নাপাব মানে খুব ক্লোজ মোৰ তাই এনেই মোৰ মেছেজিং বা ফোন ফোন আপ হৈ নাথাকে যেতিয়া আমি কামৰ সময়ত খুব ফূৰ্তি কৰোঁ খুব কথা পাতোঁ আমি খুব ফ্ৰেণ্ডলি ভাইটি ভাইটি বুলি মাতোঁ তাইক মই অমৃতা তাই মোৰ খুব ক্লোজ হয় মানে চ' তাইক মই ভাইটি বুলি মাতোঁ আৰু তাই মোক কিবা এটা বুলি মাতে আৰু চ' তেনেকৈ আমি খুব ক্লোজ প্ৰথম মই অমৃতাক দিম আৰু নেক্সট নেক্সট মই কাক দিম নেক্সট মোৰ আৰু এজনী খুব ক্লোজ হয় তাইক আলিস্মিতা আলিস্মিতা তাইক মই ফক্স বুলি মাতো ফক্স তাই মোক ফক্স বুলি মাতে যেতিয়া ফোন কৰে আই ফক্স ক'ত আছা চ' ফাৰ্ষ্ট অমৃতা ছেকেণ্ড আলিস্মিতা নেক্সট আৰু কোন কোন আছিলে প্ৰিয়ম পল্লৱী আছে প্ৰিয়ংকা বৈশ্য আছে আচ্ছা হিমাক্ষী অ'কে মই প্ৰিয়ংকা বৈশ্যৰ লগত খুব মানে কাম কৰিছোঁ 6-7টামান গান কৰিছোঁ চ' সেইটো হিচাপত কামৰ ক্ষেত্ৰত ক'ব গ'লে তাইৰ লগতো মই বহুত ক্লোজ যেতিয়া লগ পাওঁ মানে খুব ফূৰ্তি কৰোঁ খুব খুব ক্লোজ হয় চ' তেনেকুৱা আৰু প্ৰিয়ংকা বৈশ্যক ল'ব পৰা দেন নম্বৰ পাই গ'লোঁ দেন প্ৰিয়াম পল্লৱী আছে আচ্ছা হিমাশ্ৰীৰ লগত মই এটাই গান কৰিছিলোঁ খুব হিট হৈছিলে গানটো হিয়াদৈ চ' তাইৰ লগত মোৰ সিমান এটা ক্লোজনেছ নাই চ' কামৰ ক্ষেত্ৰতে তেনেকুৱা চ' প্ৰিয়ম পল্লৱী তাইৰ লগত মোৰ অলপ ক্লোজনেছ আছে চ' তাইৰ লগত মোৰ কথা বতৰা পাতি থকা হয় হোৱাটছএপ হওক বা ইনষ্টাগ্ৰামত চ' তাইৰ লগত মোৰ খুব ক্লোজ লগ পালে আমি খুব ফূৰ্তি কৰোঁ তাইও খুব ধেমালীয়া হয় ধেমালি কৰে মোৰ লগত চ' চাৰি নম্বৰ প্ৰিয়ম পল্লৱী প্ৰিয়ম পল্লৱী টেন হিমাশ্ৰী অ'কে বঢ়িয়া থেংক ইউ চ' মাছ খুব সুন্দৰকৈ উত্তৰ দিলে চ' এতিয়া সিদ্ধান্ত তুমি নলবাৰীত ঘৰ তোমাৰ হয় তুমি মেবি নলবাৰীত গ'লে কি ভাষাত কথা পাতি নলবাৰীত গ'লে মোৰ বিৰাট প্ৰব্লেম হয় কিছুমান ক্ষেত্ৰত সকলোৰ পৰা এটাই ডাইলগ শুনো মই হাউ কি হে কেই নাই আহিলা অকল সেইটোৱে কেই নাই আহিলা মই কওঁ যে মই আহিলোঁ কালি আহিলোঁ আজিকালি নেটখাই হৈছো দা আমচোন মানে টিভি যি দেখা পাওঁ আমাৰ ঘৰত আহি যা চাহ কাপ খাই যাবা হ'ব দিয়ক যাম দিয়ক তাৰপিছত কয় মই আমাৰ সৰু মাইনীয়াটোৱে তোমাক বিচি থাকে নহয় হয় নেকি মই বোলে হয় নেকি আচ্ছা ঠিক আছে যাম বাৰু চ' তেনেকুৱা ইনচিডেণ্ট হয় আৰু মোৰ লগত নলবাৰীত গ'লে চ' গাঁৱৰ মানুহখিনি হওক বা নলবাৰীৰ মানুহখিনি খুব মৰমীয়াল হয় চ' সিহঁতে মানে চিধা চাধা কথা কয় চ' খুব ভাল লাগে আৰু নলবাৰী গ'লে চ' তেনেকুৱা থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ হেল্ল' দিছ ইজ সিদ্ধান্ত কলিতা আপোনালোকে চাইছে অসমৰ এটা খুব জনপ্ৰিয় ইউটিউব চেনেল আছামিজ মিক্সাৰ গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব থেংক ইউ